নমস্কাৰ, ডাইৰেক্ট নিযুক্তিৰ 12,600 Grade 3-4 পদত এপ্লাই কৰোঁতে 10th আৰু 12th পাছ প্ৰাৰ্থীসকলে কৰি আছে আটাইতকৈ বেছি ভুল। আজি প্ৰকাশ পাইছে এই তথ্য। 10th আৰু 12th পাছ প্ৰাৰ্থীসকলে গতিকে মিছ নকৰিব, এই ভিডিঅ'টি যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব, কিয়নো যিসকল বন্ধু বান্ধৱীয়ে এতিয়ালৈকে এপ্লাই কৰিছে 12,600 Grade 3-4 পদত, তাৰে ভিতৰত আটাইতকৈ বেছি ভুল কোনে কৰি আছে? যিসকল 10th আৰু 12th পাছ প্ৰাৰ্থী আছে তেওঁলোকে কৰি আছে। গতিকে এই ভিডিঅ'টি আপোনালোকে এপ্লাই কৰাৰ আগতে এবাৰ চাই লওক, আৰু আপোনালোকে এইবাৰ যিটো চাকৰি পোৱাৰ লাষ্ট এটা চান্স পাব, এই চান্সৰ পৰা বঞ্চিত নহ'ব। তো আপোনালোকে যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, আনহাতে যদি ফেচবুক পেজত আমাৰ ভিডিঅ'টি চাই আছে, ফেচবুক পেজটি ফলো কৰি ল'ব। যিসকলে নতুনকৈ আমাৰ ভিডিঅ' চাইছে, আপোনালোকলৈ আন এটা গুৰুত্বপূৰ্ণ ঘোষণা আছে। আমাৰ তাত কমন PDF আছে, কমন নোট আছে, সকলো Grade 3, Grade 4 ভেকেঞ্চিৰ বাবে চন 2000ৰ পৰা 2021 চনলৈ পুৰণি প্ৰশ্নকাকত সংগ্ৰহ কৰি প্ৰস্তুত কৰা কমন নোট হয়। এইসমূহ ইংলিছ, গ্ৰামাৰ, ইণ্ডিয়ান, GK, আছাম, GK ছায়েন্স এণ্ড ৰিজনিং, কাৰেণ্ট এফেয়াৰ্ছ সকলো পাব। 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰি ক্ৰয় কৰি ল'ব লাগিব। আগৰ ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এইসমূহ কমন নোটৰ পৰা যথেষ্ট কমন আহিছিলে, গতিকে পাৰিলে আপোনালোকে লৈ ল'ব। তো এতিয়া আহিছোঁ 10th আৰু 12th পাছ প্ৰাৰ্থীসকলে যিটো মিষ্টেক কৰি আছে সেই মিষ্টেকলৈ। ধৰি লওক আপুনি এজন 10th পাছ প্ৰাৰ্থী, তেনেক্ষেত্ৰত আপুনি কি পদত এপ্লাই কৰিব পাৰে? 10th লেভেলৰ যি 1060টা Grade 4 ভেকেঞ্চি আছে, আনহাতে 8th লেভেলৰ যি 1950টা Grade 4 ভেকেঞ্চি আছে, এজন 10th পাছ প্ৰাৰ্থীয়ে এই দুয়োখিনি ভেকেঞ্চিতে এপ্লাই কৰিব পাৰে। ইয়াৰ বাহিৰে যিখিনি 12th পাছ কেণ্ডিডেট আছে, তেওঁলোকে যি 10th লেভেলৰ 1060টা Grade 4 ভেকেঞ্চি, আনহাতে যি 8th লেভেলৰ 1950টা ভেকেঞ্চি, আৰু Grade 3ৰ Category 2ত যি 12th লেভেলৰ 3,127টা ভেকেঞ্চি আছে, এই তিনিখিনি ভেকেঞ্চিতে 12th পাছ প্ৰাৰ্থীসকলে এপ্লাই কৰিব পাৰে। কিন্তু বহুতো 10th পাছ বন্ধু বান্ধৱীয়ে এইটো মিষ্টেক কৰি আছে, তেওঁ কেৱল 10th লেভেলৰ যি 1060টা ভেকেঞ্চি আছে তাতে এপ্লাই কৰে, কিন্তু 8th লেভেলৰ যি 1950টা ভেকেঞ্চি আছে তাত প্ৰিফাৰেন্স নিদিয়ে, তেনেকুৱা নকৰিব। ইয়াৰ বাহিৰেও ITI কৰাসকলে 10th লেভেলৰ লগতে যিখিনি ITI ভেকেঞ্চি আছে তাতো প্ৰিফাৰেন্স দিব। আৰু 10th যিসকলে পাছ কৰিছে, যদি কাৰোবাৰ ড্ৰাইভিং লাইচেন্স আছে তেতিয়াহ'লে ড্ৰাইভাৰৰ যি 418টা ভেকেঞ্চি আছে তাতো প্ৰিফাৰেন্স দিব। আৰু 12th লেভেলৰ প্ৰাৰ্থীসকলেতো Grade 4 আটাইখিনি ভেকেঞ্চিতে প্ৰিফাৰেন্স দিয়াৰ লগতে 12th লেভেলৰ যিখিনি Grade 3 ভেকেঞ্চি আছে সেই ভেকেঞ্চিটো প্ৰিফাৰেন্স দিব। ভিডিঅ'টো দেখাত একেবাৰে সহজ সৰল যেন হ'লেও কিন্তু বহুতো বন্ধু বান্ধৱীয়ে এই মিষ্টেক কৰি আছে। তেওঁ যিখিনি ভেকেঞ্চিৰ বাবে যোগ্য হয় সেই ভেকেঞ্চিখিনিত কি কৰা নাই, প্ৰিফাৰেন্সেই দিয়া নাই, কেৱল কেইটামান ভেকেঞ্চিত প্ৰিফাৰেন্স দিয়েই কি কৰিছে, তেওঁৰ যোগ্যতা সামৰিছে। গতিকে আপুনি আপোনাৰ প্ৰাপ্যখিনি ল'বলৈ শিকক। এই ভিডিঅ'টি শেষ কৰি চাইছে যদি নিশ্চয় মই যিখিনি কথা কৈছোঁ আপোনালোকে স্পষ্টকৈ বুজি পাইছে, আৰু আপোনালোকে আটাইখিনি ভেকেঞ্চিতে প্ৰিফাৰেন্স দিয়াত আপোনালোকৰ সহায় হ'ব। আমাৰ চেনেলটি ছাবস্ক্রাইব কৰি ল'ব, ফেচবুক পেজত চাই আছে যদি ফেচবুক পেজটি ফ'ল' কৰি ল'ব। ধন্যবাদ।